আজিকালি প্ৰায়ে শুনা যায় প্ৰতিজন মানুহেই ক'ৰবাত নহয় ক'ৰবাত এটা শব্দ উচ্চাৰণ কৰা আৰু সেয়া হৈছে ফেটি লিভাৰ। অত্যাধিক পৰিমাণৰ মছলাজাতীয় খাদ্য বা ফাষ্টফুড যাক আমি জাংক ফুড বুলি কওঁ এনেধৰণৰ খাদ্য গ্ৰহণ কৰাৰ বাবে বা আমাৰ কিছু সংখ্যক খাদ্য অভ্যাসৰ বাবে সুৰাপান কৰাৰ বাবে ক'ৰবাত নহয় ক'ৰবাত ফেটি লিভাৰৰ চিকাৰ আমি প্ৰতিজনেই হওঁ। ফেটি লিভাৰৰ বাবে বহু সময়ত আমি বিভিন্ন সমস্যাৰ সন্মুখীন হওঁ। আপুনি লগ পোৱা বহু লোক হয়তো ফেটি লিভাৰৰ চিকাৰত বা ফেটি লিভাৰৰ দ্বাৰা আক্ৰান্ত হৈ আছে। কি খাদ্য গ্ৰহণ কৰি আপুনি ঘৰতে নিৰাময় কৰিব পাৰিব আপোনাৰ আক্ৰান্ত হৈ থকা লিভাৰটো, আপুনি কেনেদৰে এটা সুস্থ জীৱন যাপন কৰিব পাৰে, আজি বাতৰি আকাৰে নহয় এটা স্বাস্থ্য সম্বন্ধীয় প্ৰতিবেদন আকাৰে আপোনালোকৰ বাবে টাইম এইটত এয়া বিশেষ পদক্ষেপ। আপুনি কি কৰিব, কি কাৰণত আপোনাৰ ফেটি লিভাৰ হয় আৰু আপুনি কেনেদৰে গম পাব আপোনাৰ ফেটি লিভাৰ হৈছে নে নাই, সবিশেষ লৈ আহিছোঁ। ফেটি লিভাৰ হৈছে নেকি? আপুনি যদি ভাবিছে যে আপোনাৰ ফেটি লিভাৰ হৈছে তেতিয়াহ'লে আপুনি কেইটামান বিষয়ত সাৱধান হোৱাটো অতিকৈ প্ৰয়োজন। আপুনি সাৱধান হোৱাটো দৰকাৰ কাৰণ কোৱা হয় দেহটোৱে মন্দিৰ। খাদ্যভাগ সলনি কৰিব লাগিব। আপুনি যি খাদ্য গ্ৰহণ কৰি আছে সেই খাদ্যই হয়তো আপোনাৰ ফেটি লিভাৰ হোৱাত সহায় কৰিব। গতিকে কি কি খাব ফেটি লিভাৰ হোৱা লোকে আৰু ফেটি লিভাৰ হোৱাৰ লক্ষণসমূহ কি কি, কি কি লক্ষণ আপোনাৰ দেহত দেখা দিব? আপোনাৰ ভোক কমকৈ লাগিব, উপযুক্ত সময়ত আপোনাৰ ভোক লগা বন্ধ হ'ব, শৰীৰৰ ওজন লাহে লাহে হ্ৰাস পাব। যেতিয়া আপোনাৰ শৰীৰৰ ওজন হঠাৎ হ্ৰাস পাবলৈ আৰম্ভ কৰে, চকুৰ ৰং হালধীয়া হ'বলৈ আৰম্ভ কৰে, আপুনি গম পাব যে আপোনাৰ লিভাৰ ইনফেকশ্যন হৈছে আৰু ফেটি লিভাৰ হৈছে। ভৰি ফুলি যোৱা, বহু সময়ত ভৰি ফুলিবলৈ আৰম্ভ কৰিব, প্ৰতিটো সময়তে আপুনি ভাগৰ অনুভৱ কৰিব, আপুনি কোনো ধৰণৰ শাৰীৰিক পৰিশ্ৰম নকৰাকৈ ভাগৰ লাগিব, দুৰ্বল দুৰ্বল ভাৱ হৈ থাকিব আৰু তেতিয়াই আপুনি গম পাব যে আপোনাৰ ফেটি লিভাৰ হৈছে। ফেটি লিভাৰ হোৱাৰ বাবে কি কি খাদ্য ভাল, আপুনি কি খাব লাগিব? মাছ, বহু সময়ত কয় যে মাছ খোৱাটো অনুচিত, কিন্তু বিজ্ঞানীসকলে বা ডক্টৰসকলে কয় মাছ খাব লাগে, ফল মূল যথেষ্ট পৰিমাণে খাব লাগে, বাদাম খাব লাগে। বাদাম সকলো ক্ষেত্ৰতেই ভাল, মগজুৰ বাবে ভাল, ঠিক তেনেকুৱাকৈ ফেটি লিভাৰৰ বাবে ভাল। অলিভ অইল আপুনি গ্ৰহণ কৰাটো দৰকাৰ। সেউজীয়া শাক পাচলি প্ৰায়ে কোৱা হয়, চিকিৎসকে কয় সেউজীয়া শাক পাচলি খাব লাগে আৰু বিশেষকৈ নাচপতি। ফল মূলৰ ভিতৰত নাচপতিৰ গুৰুত্ব আটাইতকৈ বেছি। ফেটি লিভাৰৰ ব্যক্তিয়ে নাচপতি খোৱাটো দৰকাৰ, মাহজাতীয় শস্য খোৱাটো দৰকাৰ। ভজা তেলযুক্ত খাদ্য বৰ্জন কৰক, যিমান আপুনি ভজা বা তেলযুক্ত খাদ্য খাব সিমানেই আপোনাৰ লিভাৰৰ কাৰণে ই বেয়া। হালধি, কফি এনেধৰণৰ খাদ্যসমূহ আপুনি বৰ্জন কৰিব লাগিব। নহৰু, কল, আঙুৰ, অমিতা, আপেল, তৰমুজ আদি ভাল, এইসমূহ খাদ্য আপুনি খোৱাটো অত্যাধিক ভাল। ফেটি লিভাৰ যেতিয়া আপুনি হোৱা বুলি ভাবিব তেতিয়া আপোনাৰ কিছু সংখ্যক লক্ষণে দেখা দিব। প্ৰায়ে দেখিবলৈ পোৱা যায় অত্যাধিক সুৰাপান কৰাৰ বাবে বা অত্যাধিক ভজা পোৰা বস্তু খোৱাৰ বাবে সাধাৰণতে ফেটি লিভাৰৰ সমস্যাত ভোগে আমাৰ সাধাৰণ লোক। ফেটি লিভাৰ হোৱাৰ লগে লগে বহুজনে ভাবে যে এতিয়া অপাৰেশ্যনৰ প্ৰয়োজন হ'ব, এতিয়া বহু টকাৰ খৰচ হ'ব, কিন্তু ফেটি লিভাৰ হোৱাৰ লক্ষণসমূহ কি কি আমি বহু সময়ত গম নাপাওঁ যে আমাৰ ফেটি লিভাৰ হৈছে নেকি। প্ৰথম লক্ষণ হৈছে ভোক কমকৈ লগা। আপোনাৰ যেতিয়া ভোক কমকৈ লাগিব তেতিয়া আপুনি গম পাব যে আপুনি ডক্টৰৰ ওচৰ যোৱাটো প্ৰয়োজন। শৰীৰৰ ওজন হঠাৎ হ্ৰাস পাইছে, চকুৰ ৰং হালধীয়া হ'বলৈ আৰম্ভ কৰিছে। কোৱা হয় যে চকুৰ ৰং হালধীয়া হোৱাটো লিভাৰ ইনফেকশ্যনৰ এটা অন্যতম লক্ষণ। ভৰি ফুলি যোৱা, আপোনাৰ ভৰি দুখন যদি ফুলি যায় আৰু প্ৰতিটো সময়তে যদি আপোনাৰ ভাগৰ অনুভৱ হ'বলৈ আৰম্ভ কৰে, কোনো ধৰণৰ শাৰীৰিক পৰিশ্ৰম নকৰাকৈ আপোনাৰ দুৰ্বল দুৰ্বল ভাৱ হৈ থাকে, তেতিয়াহ'লে আপুনি গম পাব যে আপুনি ডক্টৰৰ ওচৰতে যোৱাটো দৰকাৰ। ফেটি লিভাৰ হোৱা লোকে কি কি খাদ্য খোৱাটো ভাল আমি পুনৰ আপোনালোকক ক'ব বিচাৰিছোঁ। প্ৰথম হৈছে মাছ। মানুহৰ এটা মিছকনচেপ্ট, মানুহৰ এটা ভুল ধাৰণা আছে মাছ খোৱাটো অনুচিত বুলি। মাছ খাব পাৰে, সৰু মাছ খাব পাৰে, সৰু মাছ যথেষ্ট ভাল, কিন্তু কম তেলত ভজা মাছ হ'ব লাগে, ফল মূল হ'ব লাগে, বাদাম হ'ব লাগে, বাদাম খোৱাটো যথেষ্ট প্ৰয়োজনীয়। অলিভ অইল যিমান পাৰি অলিভ অইল ব্যৱহাৰ কৰিব লাগে। অৱশ্যে বজাৰত অলিভ অইলৰ মূল্য যথেষ্ট বেছি, গতিকে যদি অলিভ অইল নাখায় তেতিয়াহ'লে বইল কৰি আপুনি সেউজীয়া শাক পাচলি খাব পাৰে। নাচপতি খোৱাটো অত্যন্ত প্ৰয়োজন। নাচপতি বজাৰত যেতিয়াই এভেইলেবল হয় তেতিয়াই নাচপতি খোৱাৰ অভ্যাস এটা গঢ়ি তোলক। মাহজাতীয় শস্য, যিকোনো মাহজাতীয় শস্য আপুনি খোৱাটো দৰকাৰ, কিন্তু সেই সময়তে মনত ৰাখিব ভজা তেলযুক্ত খাদ্য বৰ্জন কৰক, মাংস বৰ্জন কৰক, মদ বৰ্জন কৰক, যিবোৰ খাদ্য খালে আপোনাৰ লিভাৰত ইনফেকশ্যন হয় তেনে খাদ্যসমূহ বৰ্জন কৰক। হালধি, কফি, নহৰু, নহৰু যথেষ্ট ভাল, ব্লাড প্ৰেছাৰৰ বাবে বা যিকোনো তেজৰ সমস্যা থাকিলে নহৰু খোৱাটো ভাল বুলি বিভিন্ন সময়ত চিকিৎসকসকলে কয়। আপেল, তৰমুজ, আঙুৰ আদি ভাল বুলি কোৱা হয়, গতিকে
এই প্রতিবেদন আপুনি আপোনাৰ বন্ধুসকলৰ সৈতে শেয়াৰ কৰক প্ৰতিগৰাকীয়ে এটা সুস্থ জীৱন অতিবাহিত কৰক কাৰণ কোৱা হয় স্বাস্থ্যই পৰম ধৰ্ম মানুহে যদি স্বাস্থ্য হেৰুৱায় তেতিয়া হলে জীৱনৰ বহু ডাঙৰ সম্পদ হেৰুৱায় গতিকে স্বাস্থ্যটো যেহেতু মন্দিৰ গতিকে এই মন্দিৰক সুন্দৰভাৱে ৰাখক পূজা কৰি ৰাখক এই স্বাস্থ্যৰ বাবে প্ৰয়োজনীয় খাদ্য গ্ৰহণ কৰক এই প্ৰতিবেদন শেয়াৰ কৰক আৰু এটা সুস্থ জীৱনৰ বাবে আগবাঢ়ক